সেই গেছ মই বিকি আপোনালোকে চাই আছে, মোৰ ইউটিউব চেনেল আছে এছ ভিউ। বৰ্তমান সময়ত আমাক যদি কিবা ইনফৰ্মেশ্যন লাগে আমি তেতিয়া কি কৰোঁ, মোবাইল এটাটো অন কৰোঁ আৰু আমি গুগলত ছাৰ্চ কৰিব গুচি যাওঁ। কিন্তু গুগলত ছাৰ্চ কৰোঁতে আমি এনে কিছুমান ভুল কৰি দিওঁ যাৰ বাবে আমি যিটো বস্তু বিচাৰোঁ সেই বস্তু বিচাৰি পাওঁতে আমাক বহুত বেছি সময় লাগি যায়। কিন্তু গাইজ, আপোনালোকক এই ভিডিঅ'টো মই মজা মজা কেইটামান ট্ৰিক শিকাম। আপোনালোকে যদি এই ট্ৰিককেইটা শিকি লয় তেতিয়াহ'লে আপোনালোকে গুগলৰ ক্ষেত্ৰত প্ৰ' হৈ যাব আৰু আপোনালোকে যিটো বস্তু বিচাৰিছে সেইটো আপোনালোকে চুটকি বজাই পাবলৈ সক্ষম হ'ব। চ' গাইজ, আপোনালোকে যদি এই ট্ৰিককেইটা শিকিব বিচাৰিছে, আপোনালোকে যদি এই ট্ৰিককেইটা জানিব বিচাৰিছে, আপোনালোকে যদি গুগলৰ ক্ষেত্ৰত যদি প্ৰ' হ'ব বিচাৰিছে, আপোনালোকে যদি গুগলত যিটো বস্তু বিচাৰে সেইটো যদি মুহূৰ্তত পাব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। ত' ব'লক তেতিয়াহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ত' গাইজ, আজি ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোক এটা মজা যাদু দেখালিছোঁ। তাৰ বাবে আপোনালোকে যিটো মোবাইল এটা আছে সেইটো অন কৰি লওক আৰু গুগলৰ যিটো হোম পেজ আছে সেইটো উলিয়াই লওক। হোম পেজ আছে সেইটো মই অ'পেন কৰিলোঁ। এইডাল কি মই উইজাৰ্ড অফ OZ, তাৰপিছত এযোৰ জোতা ওলাব। মই এতিয়া চুই দিম চাব, 1 2 3 গো। ঠিক আছে, আপোনালোকে এই বস্তুটো ট্ৰাই কৰি চাওক। আমি যদি কেতিয়াবা কিতাপৰ নাম যদি গুগলত গৈ ছাৰ্চ কৰোঁ, চাপ'জ মই এখন কিতাপৰ নাম লৈছোঁ দি ইণ্টিমেট এনিমি, ইণ্টিমেট এনিমি চাওক, এনেকৈ যদি ছাৰ্চ কৰিলোঁ তেতিয়া কি হ'ব, ইণ্টিমেট এনিমিৰ ৰিলেটেড চব যিখিনি বস্তু আছে গোটেইখিনি আহি গৈছে। যে আমাজনত কিনিব আহিছে, গ্ল'বেল কিবা এটা আহিছে, এনেকৈ ধেৰ আহি গৈছে। কিন্তু মোক কি হয়, পাৰ্টিকুলাৰ যিখন মানে কিতাপ আছে সেই কিতাপখন লাগে। তেতিয়া কি কৰিব পাৰোঁ, মই PDF লগাই দিব পাৰোঁ। যদি PDF লগাই দিওঁ তেতিয়াহ'লে কি হ'ব, আৰু লগতে আমি ফাইল টাইপ বুলি লিখি দিব পাৰোঁ ইয়াতে, ফাইল TYP ফাইল টাইপ। এতিয়া কি হ'ব, যিখন PDF ফাইল আছে সেই PDF ফাইলটো গুচি আহিব। চাওক, দি ইণ্টিমেট এনিমি লছ এণ্ড ৰিকভাৰী, যিটো PDF ফাইল আছে সেই PDF ফাইলটো গুচি আহিলে। চ' এনেকৈ আপোনালোকে যিকোনো আপোনালোক বস্তু লাগে, আপোনালোকে যদি পাৱাৰ পইণ্টৰ বস্তু লাগে তেতিয়াহ'লে আপোনালোকে PPP দি দিব, .PPP পাৱাৰ পইণ্টৰ তেতিয়াহ'লে বস্তু আহি যাব। আপোনালোক যদি ডকুমেণ্টত লাগে যদি আপোনালোকে কি কৰিব, ইয়াত লিখি দিব .DOC। আপোনাক যদি এক্সেল ফাইল লাগে তেতিয়াহ'লে XLS লিখি দিব। এনেকৈ আপোনালোকে যোনটো বস্তু আপোনালোকক লাগে সেইটো বস্তু আপোনালোকৰ ছাৰ্চ কৰিলে আহি যাব। চ' এনেকৈ আপোনালোক কি হ'ব, যিটো টাইম আছে সেই টাইমটো বাছি যাব, আপোনালোকে যিটো বস্তু বিচাৰিছে সেই বস্তুটো আপোনালোকে মুহূৰ্তত পাবলৈ সক্ষম হ'ব। সেই যিটো ঠিক হৈছে, কেতিয়াবা আমি যদি গুগলত গৈ ছাৰ্চ কৰোঁ তেতিয়াহ'লে আমাৰ কি হয়, ছাৰ্চ কৰিলে বহুত বস্তু তাৰ লগত গুচি আহে। কিন্তু আমাক এটা বস্তু, নিৰ্দিষ্ট বস্তু লাগে, তেতিয়া আমি কি কৰিব পাৰোঁ, চাপ'জ মই ছাৰ্চ কৰিছোঁ দি লেণ্ড ৰেভিনিউ ছেটলমেণ্ট অফ ইণ্ডিয়া। এতিয়া যেতিয়া আমি ছাৰ্চ কৰিম বহুত বস্তু আহি যাব, আৰু কি হয়, ইয়াৰ যিকেইজন মানে গভৰ্ণৰ জেনেৰেল আছিলে সেই গভৰ্ণৰ জেনেৰেলৰ পিৰিয়ডকেইটা নাহে। যদি আমাক যদি এজন নিৰ্দিষ্ট গভৰ্ণৰ জেনেৰেল যদি পিৰিয়ডো লাগে তেতিয়াহ'লে চাপ'জ তেতিয়া কি কৰিব, আমি এটা প্লাছ চিন লগাই দিব পাৰোঁ। আমি এতিয়া ৱাৰেন হেষ্টিংছ চাম, ইয়াত লিখি দিম ৱাৰেন হেষ্টিংছ। দেখিছে, ৱাৰেন হেষ্টিংছৰ দিনৰ যিটো গভৰ্ণৰ মানে তো গাইজ, নেক্সট যিটো ট্ৰিক আছে সেইটো বহুত বেছি মজা হয়। আমি যেতিয়া গুগলত কিবা এটা বস্তু ছাৰ্চ কৰোঁ তেতিয়া চাবচোন তাৰ লগত ৰিলেটেড বহুত বেছি বস্তু আহি যায়, কিন্তু আমাক সেইবিলাক প্ৰয়োজন নহয়। তেতিয়া আমি কি কৰিব পাৰোঁ, চাওক, লেণ্ড ৰেভিনিউ ছেটলমেণ্ট ইন ইণ্ডিয়া যদি মই ছাৰ্চ কৰিম তেতিয়াহ'লে গোটেইকেইজন গভৰ্ণৰ দিনৰ জেনেৰেলৰ দিনৰ যিটো লেণ্ড ৰেভিনিউ ছেটলমেণ্ট আছে সেইটো গুচি আহিব। মই যদি ইয়াত প্লাছ চিন্তা লগাই পেলাই অকল যদি ৱাৰেন হেষ্টিং লিখি দিওঁ, তেতিয়াহ'লে কি হ'ব, অকল যিটো ৱাৰেন হেষ্টিংছৰ দিনৰ লেণ্ড ৰেভিনিউ ছেটলমেণ্ট আছিলে সেইটোহে আহিব। এই যিটো মই প্লাছ চিন ব্যৱহাৰ কৰিলোঁ, এই প্লাছ চিনটোৱে এইটোৱে বুজায় যে গুগল, এই যিটো ৱাৰেন হেষ্টিং ৱৰ্ড আছে সেইটো বাহিৰে বাকীবিলাক ৱৰ্ড একোৱে ছাৰ্চ কৰি মোৰ মুখত নানিব। চ' ইয়াৰ উপৰি আমি কি কৰিব পাৰোঁ, ইয়াত এটা মাইনাছ চিন ব্যৱহাৰ কৰিব পাৰোঁ। এই যদি আমি যদি মাইনাছ চিনটো ব্যৱহাৰ কৰি দিওঁ তেতিয়াহ'লে কি বুজায় গুগল, গুগলে তেতিয়া কি কৰে, এই যিটো ৱাৰেন হেষ্টিং লিখিলোঁ সেই ৱাৰেন হেষ্টিংছটো বাদ দি পেলাই বাকী যিবিলাক বস্তু আছে ইয়াৰ ৰিলেটেড লেণ্ড ৰেভিনিউ ছেটলমেণ্ট ইন ইণ্ডিয়া, সেইবিলাক বস্তু আপোনালোকৰ সন্মুখত আহি যাব। চ' গাইছে, এনেকৈ আপোনালোকে যদি ছাৰ্চ কৰে প্লাছ মাইনাছ দি পেলাই তেতিয়াহ'লে আপোনালোকৰ যিটো সময় আছে সেই সময়টো বাছি যাব আৰু আপোনালোকে যিটো বস্তু বিচাৰিছে সেইটো আপোনালোকে অতি কম সময়তে পাবলৈ সক্ষম হ'ব। ত' গেছ, আপোনালোকক এতিয়া যিটো ট্ৰিক শিকাম সেইটো বহুত বেছি ইণ্টাৰেষ্টিং হয়। চাপ'জ মই এটা গান মোৰ মনত আছে, মানে দিনজলে ৰাতি জ্বলালোকে, মোৰ বা সেই গানটোৰ মাজৰ কেইটামান লাইন মনত নাই বা মাজৰ কেইটামান ৱৰ্ড মোৰ মনত নাই। চাপ'জ মই ইয়াত দিন লিখিলোঁ, তেতিয়া আমি কি কৰিব পাৰোঁ, ইয়াত ষ্টাৰ দি দিব পাৰোঁ, ষ্টাৰে দিন, তাৰপিছত ৰাতি, ষ্টাৰ JUBEN জুবিন। চ' এনেকৈ যেতিয়া দি দিম তেতিয়াহ'লে কি হ'ব, ঠিক আছে, দিন জ্বলে ৰাতি জ্বলে তাৰ লগত ৰিলেটেড যিমানবিলাক বস্তু আছে সেইবিলাক গোটেইবিলাক আহি গৈছে। দেখিছেনে এইবিলাক গানটো আহি গ'ল। চ' এনেকৈ যদি আপোনালোকৰ কিবা এটা ৱৰ্ড বা দুটা ৱৰ্ড মনত থাকে তেতিয়াহ'লে আপোনালোকে মাজত ষ্টাৰ ষ্টাৰ দি পেলাই আপোনালোকে সেই বস্তুটো ছাৰ্চ কৰিব পাৰে। ইয়াৰ পৰা আপোনালোকে গুগলত ছাৰ্চ কৰিছে কিছুমান কোড ব্যৱহাৰ কৰিব পাৰে। চাপ'জ মই এটা লিখি দিছোঁ, এই কোডটো দিব লাগিব। দেখিছে, এইটো কোডটো অনেষ্টি ইজ দ্য বেষ্ট পলিচি বুলি, অনেষ্টি ইজ দি বেষ্ট পলিচি এনেকৈ লিখিলোঁ। লগতে মই এই কোড দুটা লগাই দিম এতিয়া,
যে এফালে এটা কোড লগাই দিলোঁ, এফালে এটা কোড লগাই দিলোঁ। এতিয়া যদি মই চাৰ্চ কৰোঁ এই লাইনটো কোনে কৈছিলে, এইটো আহিটো নেকি ইয়াত আহি যাব, বুজিছেনে? তাত এনেকুৱা আপোনালোকে আহি যাব। চ' আপোনালোকে যদি কিবা বস্তু চাৰ্চ কৰে, মানে ক'ৰবাৰ কিতাপ এখনৰ যদি কিবা এটা লাইন আপোনালোকে চাৰ্চ কৰিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে এই যিটো কোড আছে সেই কোডটোৰ মাজত আপোনালোকে সোমাই দিব পাৰে। এই কোডটো হৈছে এডিছে এইটো, এই কোডটোৰ মাজত আপোনালোকে সোমাই দিব পাৰে। তেতিয়া কি হ'ব, সেই লাইনটো আপোনালোকক বিচাৰি আনি পেলাই আপোনালোকৰ সন্মুখত উলিয়াই দিব। এতিয়া যিটো ট্ৰিক কাম, সেইটো যদি আপুনি চাকৰি বিচাৰিছে, তেতিয়াহ'লে আপোনালোকক বহুত বেছি সহায় কৰিব। চাপ'জ আপোনালোকে যদি জব ইন আসাম, প্লাছ আপোনালোকে যদি ইমেইলটো মাৰি দিয়ে জব ইন আসাম এট কলেজ, এনেকৈ যদি ইমেইলটো মাৰি দিয়ে, তেতিয়াহ'লে আপোনালোকে যোনখন কলেজৰ চাৰ্চ কৰিব, তেতিয়াহ'লে তাত কি হ'ব, লগতে ইমেইল এড্ৰেছটো গুচি আহিব। বুজিছেনে? দেখিছে চব গুৱাহাটী কলেজ, লগতে যিটো ইমেইল এড্ৰেছ আছে সেই ইমেইল এড্ৰেছটো আপোনালোকৰ লগত গুচি আহিব। চ' এনেকৈ আপোনালোকে যদি কোনোবা এখন কলেজৰ যদি বা কিবা এটা বস্তু যদি আপোনালোকে জব চাৰ্চ কৰিছে, তেতিয়াহ'লে প্লাছ ইমেইলটো দি পেলাই আপোনালোকে লগতে যিটো ইমেইল এড্ৰেছ আছে, মানে কণ্টেক্ট কৰা, সেই কণ্টেক্ট কৰা ইমেইল এড্ৰেছটো আপোনালোকে পাব পাৰে, ঠিক আছে, এইটো ৱেবছাইট। ইয়াৰ উপৰি আপোনালোকে যদি জব ৰিলেটেড নিৰ্দিষ্ট এটা ৱেবছাইটৰ পৰা চাব বিচাৰে, তেতিয়াহ'লে চাপ'জ চাইট লিখিলোঁ এনেকৈ দি পেলাই, তেতিয়াহ'লে দিব লাগিব কলন, দেখিছেনে? কলন দিলোঁ, তাৰপিছত হিন্দুস্তান টাইম, হিন্দুস্তান টাইম চাওক, যিবিলাক জব নিউজ আছে সেইবিলাক তেনেকৈ গুচি আহিব। চ' আপোনালোকে এনেকৈ কলম দি পেলাই নিৰ্দিষ্ট যিটো বস্তু বিচাৰিছে, সেইটো আপোনালোকে বিচাৰি পেলাই মাজৰ পৰা উলিয়াই আনিব পাৰে। শেষৰ যিটো ট্ৰিক হৈছে, সেইটো বহুত বেছি মজা হয়। কেতিয়াবা যদি আপোনালোকে কিবা এটা বস্তু পঢ়ি ভাল পালে, বা কিবা এটা চাইট যদি আপোনালোকে ভাল পালে, তেতিয়াহ'লে সেই চাইটটোৰ ৰিলেটেড আপোনালোকে যদি আৰু চাইট চাব বিচাৰিছে, মানে আৰু যদি ৱেবছাইট চাব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে এটা ট্ৰিক ব্যৱহাৰ কৰিব পাৰে। চাপ'জ মই ফ্লিপকাৰ্টটো চালোঁ, ফ্লিপকাৰ্ট ৰিলেটেড মই আৰু যদি কিবা চাইট আছে নেকি সেইটো চাব বিচাৰিছোঁ, বা আৰু যদি এনেকুৱা ধৰণৰ কিবা বস্তু আছে নেকি মই যদি চাব বিচাৰিছোঁ, তেতিয়া কি কৰিব পাৰোঁ, RELATED ৰিলেটেড ৱৰ্ডটো দি দিব পাৰোঁ, ফ্লিপকাৰ্ট ৰিলেটেড। কি হ'ব, ফ্লিপকাৰ্টৰ নিচিনা যিবিলাক বস্তু আছে সেইবিলাক গোটেইকেইটা গুচি আহিব। চব মিণ্ট্ৰা আহিছে, এইবিলাক ফোনপে' লিফ্ট আহিছে, যিবিলাক বস্তু আছে গোটেইকেইটা গুচি আহিব। চ' এনেকৈ যদি মই আমাজন লিখি দিওঁ ইয়াতে, যিবিলাক বস্তু আছে মানে আমাজনৰ লগত ৰিলেটেড, সেইবিলাক গোটেইকেইটা গুচি আহিব। ভিডিঅ'টো ইমানে আছিলে, আশা কৰোঁ আপোনালোকে ট্ৰিককেইটা জানিব পাৰিলে আৰু বুজিব পাৰিলে। যদি আপোনালোকে ভিডিঅ' চাই ভাল পালে, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। গতিকে আকৌ এটা নতুন ভিডিঅ' পাম, তেতিয়া বাই বাই, জয় অসম।